মটৰ আৰু জেনেৰেটৰৰ মাজত বেছি পাৰ্থক্য নাই। তুমি জেনেৰেটৰ বনাবলৈ হ'লে তোমাক লাগিব এটা সৰল 12 ভল্টৰ ডিচি মটৰ, এটা এলইডি আৰু এটা পুলি। এতিয়া এডাল পাতল লাঠি লোৱা, লাঠিৰ এটা মূৰত সূতাৰে বান্ধা। ধনু বনাবলৈ এতিয়া সূতাৰে লাঠিৰ আনটো মূৰো বান্ধা। বাকী থকা নলগা অংশ কাটি পেলোৱা। ধনু তৈয়াৰ হৈ গ'ল। এতিয়া ডিচি মটৰৰ লগত এলইডিটো লগোৱা। এতিয়া এটা প্লাষ্টিকৰ পুলি লৈ মটৰৰ শ্বাফ্টডালত লগাই দিয়া। তোমাৰ জেনেৰেটৰ তৈয়াৰ হৈ গ'ল। হাতেৰে পুলিটো যেতিয়া ঘূৰাবা, এলইডিটো জ্বলি উঠিব। পুলিটোত ঘূৰ্ণন গতি প্ৰদান কৰিবলৈ ধনুৰ সূতাডাল পুলিটোত মেৰিয়াই দিয়া। যেতিয়া ধনুখনক সোঁফাল বাওঁফাল লৰচৰ কৰিবা, পুলিটো ঘূৰিব, যাৰ ফলত মটৰটোত কাৰেণ্ট বা বিদ্যুৎ প্ৰবাহিত হ'ব আৰু এলইডিটো জ্বলি উঠিব। অন্ধকাৰ কোঠাত এলইডিটো বেছি ভালকৈ জ্বলিব। চোৱা, তুমি এটা মটৰৰ সহায়ত এটা সৰল জেনেৰেটৰ তৈয়াৰ কৰি পেলালা। এইটো ৱাও নহয়নে?